हेलो गाइस, आज आमि घरते ग्रीन टी केनेके बनाय तार प्रोसेस तो देखाम। एया ग्रीन लीव्स आमि फ्रेश बागानर पर आनिसु। याक आमि भालके धुई मेली पानीखिनि हुकाबले दिसु। पानीखिनि हुकुवार पिसत आमि याक मोमो स्टेन्डत दिम। युजुअलि मोमो स्टेन्ड सबरे घरते थाके, सो याक आमि मोमो स्टेन्डत दिम। एया साउ आमि केनेकै मोमो स्टेन्डत दिसु। पातखिनि दुटा अलग भालके दिबो जाते ओवर होय ना जाय। ओवर होय गले माने जुन्तु या स्टीम पाबलगिया थाके हेतु ना पाय। एया आमी ते ढाकि दिलु। एया आमी पानी अलरेडी गरम करि थोरिसिलु, पानी ढालि दिसु। यार स्टीमेरे आमार पातखिनि कोमल करिबो। আমি ঢাকি দিছো, ঢাকি মেলি এটা আমি স্টকত দি দিলো। গেছত দি দিয়াৰ পিছত মাজে মাজে চাই দিব। এয়া চাওক, পাতখিনি অলপ অলপ কোমল হ'ব লৈছে। তলৰ ষ্টেণ্ডত অলৰেডি হৈ গৈছে, পাতৰ গ্ৰীণ লিভছৰ কালাৰটো চেঞ্জ হ'ব লৈছে। চাওক, এতিয়া আমি গ্ৰীণ লিভছখিনি হৈ যোৱাৰ পিছত ইয়াক ভালকৈ আমি ডলা এখনত ভালকৈ স্প্ৰেড কৰি দিম, যাতে ইয়াৰ যোনখিনি পানী ষ্টীম দিওঁতে যোনখিনি পানী এবজৰ্ব কৰিছিলে সেই পানীখিনি শুকাই যায়। এয়া আপোনালোকে দেখিছে গ্ৰীণ লিভছবোৰ কেনেকৈ এটা এটা হৈ গৈছে, প্ৰায় পানীখিনি শুকাই গৈছে। পানীখিনি শুকাই গ'লে অট'মেটিকেলি পাতবোৰ এটা এটা হৈ যায়। এয়া এটা এটা হৈ যোৱাৰ পিছত আমি গোটেইখিনি অলপ অলপ কৰি মেলি ইয়াৰ পৰা যিখিনি পানী আছে সেইখিনি চব চেপি মেলি উলিয়াই দিম। আপোনালোকে কাপোৰো ইউজ কৰিব পাৰে। এতিয়া আমি এটা এটা কৰি ভালকৈ স্প্ৰেড কৰি দিছোঁ। যোনবোৰ ৰোল হোৱা নাই, যোনবোৰ পাতবোৰ মেলি দিছে, সেইবোৰক আমি ৰোল কৰিছোঁ নিজ হাতেৰে। এয়া দেখিছে নহয় কেনেকৈ এটা এটা হৈ গৈছে পাতখিনি। এতিয়া পাতখিনি হৈ আমি ভাজিম ভালকৈ। কেৰাহীত আমি ভাজি আছোঁ, দেখিছে নহয়। আমি তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে ইয়াৰ কালাৰটো ব্লেক হৈ নাযায় আৰু ই ড্ৰাই হৈ নাযায়। অলপ টাইম ল'ব পাৰে, কিন্তু ষ্টীমটো কমত দিব। এয়া চাওক কেনেকৈ ড্ৰাই হৈ গৈছে। ড্ৰাই হৈ যোৱাৰ পিছত অট'মেটিকেলি এটা এটা হৈ যায়, নৰ্মেলি যেনেকুৱা গ্ৰীণ লিভছ বা গ্ৰীণ টি থাকে। এয়া দেখিছে, এতিয়া আমি এই গ্ৰীণ লিভছখিনি নিউজ পেপাৰ বা যিকোনো কাপোৰ হ'লেও হ'ব, তাত আমি ভালকৈ স্প্ৰেড কৰি দিম। ভালকৈ স্প্ৰেড কৰি কিনে ইয়াক ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হৈ যোৱাৰ পিছত ই আৰু ড্ৰাই হৈ যায় আৰু ক্ৰাঞ্চি টাইপ হৈ যায়। আমি গ্ৰীণ লিভছ যেতিয়া ৰেডি হৈছে আমি কেনেকৈ গম পাম, ইয়াৰ পৰা এটা ধুনীয়া স্মেল এটা আহে, বহুত ধুনীয়া স্মেল এটা আহে। এয়া দেখিছে।